ইলেক্ট্ৰিকেল চেনেললৈ স্বাগতম আপোনালোকক। আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এইটো হৈছে ফৰ্টি মাৰ্বল কাটা। এইটো মেচিন চাম কি প্ৰব্লেমটো হৈছে, কিয় চলা নাই, কেনেকৈ ঠিক কৰিব পাৰি, পুৰা A to Z ডিটেইলছটো আপোনালোকক চেক কৰি জনাই আছোঁ। আপোনালোকৰ চকুৰ আগতে বনাম, চাব। তো আপোনাৰ চিৰিজ লেম্প এটা লাগিব। চিৰিজ লেম্পটো আমাৰ ইপিনে আছে, চেক কৰি চাই লওঁ। এইটো বনোৱাৰ আগত আপোনালোকৰ চাওক কি বস্তু লাগিব। হয়তো এটা চিৰিজ বৰ্ড লাগিব, এনেকৈ চিৰিজ লেম্প যিটো কম চিৰিজ বৰ্ড এটা লাগিব। কাৰণ আপোনাৰ এনে কি কয় মাল্টিমিটাৰ বা কিলোমিটাৰ তেনেকুৱা কিবা লাগিব। চবতকৈ ভাল মই চিৰিজ লেম্প লগালোঁ। চিৰিজ লেম্প চুইচটো মই অন কৰিলোঁ। চিৰিজ লেম্প আমি ইয়াত দুটা লাইন চাই কৰা নাই, এইটো আমি খুলি লওঁ। আঁতৰাই থৈ লওঁ। ইলেক্ট্ৰিক কাম কৰিলে বহুত সাৱধানত কৰিব। লাইটৰ যিবিলাক বস্তু আছে চেক কৰাৰ লগে লগে খুলি ল'ব। ভৰিত চপ্পল লগাৰ লগে এনি টাইম কাম কৰাৰ সময়ত এটা আমি খুলি লওঁ। খাই থাকোঁ আমি খুলি চাওঁ। চেক কৰি চাওঁ এক পিনৰ পৰা চেক কৰি যাওঁ, তেতিয়া হয়তো প্ৰব্লেমটো লগে লগে ধৰা পৰি যাব পাৰে। ইয়াত চুইচৰ প্ৰব্লেম আছে না বেলেগ কইলৰ প্ৰব্লেম আছে। চুইচটো আকৌ মই ডিৰেক্ট কৰিলোঁ। লগালোঁ। এইটো চুইচ ঠিকে আছে, চুইচৰ প্ৰব্লেম নাই। কেবলটো চেক কৰি চাওঁ। কেবলো ঠিক আছে। এতিয়া আমি ইয়াৰ ভিতৰত খুলি পেলাই চাওঁ কি প্ৰব্লেম আছে। এইখিনিতো ইমানখিনি ঠিকে আছে, লগাই দিওঁ। এইখিনিতো আমি আপোনাৰ চালোঁ। এতিয়া চাওঁ ইয়াত কাৰ্বনকেইটা চুইচটো চালোঁ। কাৰ্বন প্ৰব্লেম হ'ব পাৰে।
বহুতখিনি ক্ষয় গৈছে, কাৰ্বন ভাঙাও আছে, ক্ষয় হৈ গৈছে, প্লাছ এটা ছাইড কিন্তু ভাঙাও আছে কাৰ্বন। তো এইটো হিচাপত কাৰ্বনৰ প্ৰব্লেম হ'ব পাৰে। কাৰ্বনটো একবাৰ লগাই আছোঁ আমি, নতুন কাৰ্বন লগাই চাওঁ। নাইণ্টি 99% চান্স এইটোৱে প্ৰব্লেম আছিল। কাৰ্বনৰ বহুতখিনি ক্ষয় হৈ গৈছে। লগালোঁ, লগাই চাওঁ। ল'লোঁ, প্ৰব্লেম আছিল। লাইনত লগাই চাওঁ। এইটো প্ৰব্লেম আছিল, সাধাৰণ প্ৰব্লেমেই হয়। আপোনালোকে চাই এনেকৈ আৰামত বনাব পাৰিব। এতিয়া ডাঙৰ প্ৰব্লেম নাছিল, কাৰ্বনটো বেয়া আছিল।